আপনার নাম তো গোলাঘাট কমাবনা পাইছো মোৰ নাম মৰমি পৰা মোৰ অসুখ হৈছিল মই দুবা চেন্নাইলৈ গৈছিলোঁ চেন মোৰ গোটেই গা কোলা কোলা চকলা চকল হৈ গৈছিলে আৰু মানুহজনী বেঙেনা কোলা পৰা নিচিনাকৈ আধা পোৱা বেঙেনাটো নিচিনাকৈ কোলা পৰি গৈছিলোঁ তাৰপিছতে মই ইউটিউবত চাই প্ৰভু যীশু দেখিলোঁ দেখি এয়ালে মোৰ ল'ৰাটো সেতি আহিলোঁ এই বাঁহ মোৰ 4 নম্বৰ বাঁহ হৈছে মই ঘৰত প্ৰাৰ্থনা কৰোঁ আৰু সদায় ধূপ চাকি জ্বলাওঁ এতিয়া মই ভাল পাইছোঁ মোক গোটেই গা কোলা কোলা চকলা চকল হৈ গৈছিলে মুখেদি তেজ ওলাই মুখত কোলা কোলাতে মোনাতে মোন হৈ যায় মুখৰ ভিতৰত এতিয়া মোৰ সেইবোৰ পৰা সেইবোৰ সমস্যাৰ পৰা আৰোগ্য পাইছোঁ সেইকাৰণে মই আজি প্ৰভু যীশুৰ ওচৰলৈ 4 নম্বৰ বাৰ আহিছোঁ মই 3500 পইচাহে দিছোঁ দুখী দুখী অৱস্থাত সেয়াই কি কৈছা বেমাৰটো মোৰ এতিয়া 2 বছৰ হ'ব হ'ল এইফালে দি দিয়ক